আমি যেতিয়া মাউণ্টেইন ৰেঞ্জেছ বিলাক পঢ়িম তেতিয়া আমাৰ ইষ্টাৰ্ণ ঘাট এটা ইম্পৰ্টেণ্ট হয় ইষ্টাৰ্ণ ঘাট পঢ়িব লাগিব আৰু তাৰ পাছত আৰৱলী ৰেঞ্জ আমাৰ আটাইতকে যিটো ৰেঞ্জ হয় অল্ডেষ্ট ৰেঞ্জ হয় পৰীক্ষাত আহি থাকে সেইটো হৈছে আৰৱলী ৰেঞ্জ আৰৱলী ৰেঞ্জ পঢ়িব লাগিব কোন কোন মানে ষ্টেটত পাইছেগে ঠিক আছে কোনখন ষ্টেটত আৰৱলী ৰেঞ্জ নাই এইটো এবাৰ পৰীক্ষাত আহিছিলে এইখিনি মই ধুনীয়াকে দেখাই যাম আৰু এটা বিন্ধিয়ান ৰেঞ্জ চাটপুৰা ৰেঞ্জ ৱেষ্টাৰ্ণ ঘাট এইখিনিও বহুত ইম্পৰটেণ্ট হয় মই ভালকে লিখি দেখুৱাই দিম মানে কেলে ইম্পৰ্টেণ্ট হয় বিন্ধান ৰেঞ্জ আৰু চাটপোৰা ৰেঞ্জ মানে কোনটো ৰেঞ্জে আমাৰ মানে নৰ্ডাৰ্ণ ইণ্ডিয়া আৰু চাউদাৰ্ণ ইণ্ডিয়া মানে দুভাগ কৰিছে ঠিক আছে এনেকেও কুৱেশ্যন আহে আৰু মানে বিন্ধান ৰেঞ্জৰ পৰা বা চাটপোৰা ৰেঞ্জৰ পৰা বা ইয়াৰ মাজৰ পৰা কোনখিনি নদী ওলাইছে নদীখিনি পঢ়িব যোৱাৰ আগতে এই ৰেঞ্জখিনি আমাৰ জনাতো বহুত ইম্পৰ্টেণ্ট হয় আৰু ৱেষ্টাৰ্ণ ঘাটৰ হাই স্পিক আহি থাকে ঠিক আছে গতিকে এইখিনি কুৱেশ্যন বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে মই বহুত ভালকৈ এইখিনি দেখাব চেষ্টা কৰিম সকলোৱে ভালকৈ যাতে জিঅ'গ্ৰাফি পঢ়ে আৰু ধুনীয়াকৈ যাতে নোটখিনি বনাই যায় ঠিক আছে